হেল্ল' বন্ধুসকল, স্বাগতম জনাইছো লেটেষ্ট টেক নিউজৰ তৃতীয়টো ভিডিঅ'লৈকে। এই ভিডিঅ'টোত আপোনালোকে জানিব পাৰিব কেনেকৈ আপুনি এটা টেক্সটৰ সহায়ত এটা মিউজিক ক্ৰিয়েট কৰিব পাৰে। কুণ্ডলী জিপিটি হয়নো কি, GPT-5 কেতিয়া লঞ্চ কৰা হ'ব আৰু মেনি মোৰ। এতিয়া আহক এই সকলোবোৰ আপডেটৰ বিষয়ে জানিবলৈ ভিডিঅ'টোত আগবাঢ়ো। প্ৰথমটো আপডেট আহিছে টেক্সট টু মিউজিক টুল শ্ৰিপৰ পৰা। শ্ৰিপ হৈছে সুনৰ এক নতুন জেনেৰেটিভ অডিঅ' মডেল যিয়ে স্পিচ, মিউজিক আৰু সাউণ্ড ইফেক্ট ক্ৰিয়েট কৰিব পাৰে। এইটো সুনৰ প্ৰিভিয়াছ মডেল বাৰ্কৰ তুলনাত সংগীত সৃষ্টি কৰাৰ বাবে অপ্টিমাইজ কৰা হৈছে। যদি আপোনালোকে আগতে বাৰ্ক ইউজ কৰিছে তেনেহ'লে গমেই পাব যে সেই টুলটোৰে আপুনি এটা টেক্সটৰ সহায়ত এটা স্পিচ বা অডিঅ' জেনেৰেট কৰিব পাৰিছিলে। Hello, my name is Suno, and I like pizza. But I also have other interests such as playing tic-tac-toe. কিন্তু সুনৰ এই টুলটোৰ সহায়েৰে আপুনি এটা টেক্সটৰ সহায়ত এটা মিউজিক ক্ৰিয়েট কৰিব পাৰিব। ইউজাৰসকলে ডিস্কৰ্ডৰ চাৰ্ভাৰৰ জৰিয়তে শ্ৰিপৰ এক্সেছ কৰিব পাৰে আৰু /strip কমাণ্ড ব্যৱহাৰ কৰি মিউজিক ট্ৰেক জেনেৰেট কৰিব পাৰে। শ্ৰিপে ইউজাৰসকলক বিভিন্ন অডিঅ' টাইপ যেনে হিপ হপছ, ক্লাছিকেল, মেলেডি আদি সৃষ্টি কৰিবলৈ অনুমতি দিয়ে। সঁজুলিটো ব্যৱহাৰ কৰিবলৈ বিনামূলীয়া আৰু উইদাউট এনি ৰেষ্ট্ৰিকশ্যন আপুনি অডিঅ' সৃষ্টি কৰিব পাৰে। আপোনালোকে ইয়াৰ ৱেব পেজত আহিলে দেখিব পাব এই টুলটোৱে ক্ৰিয়েট কৰা ডিফাৰেণ্ট ষ্টাইলৰ মিউজিক। মই বাৰু আপোনালোকক এটা মিউজিক প্লে কৰি শুনাই দিছোঁ। এই টুলটো ইউজ কৰাত শ্ৰিপে মোক এই মিউজিকটো ক্ৰিয়েট কৰি দিছিলে। Hit that button, don't be shy. Hit subscribe, give it a try. Support AxomAI and all he does by joining his channel. It's just for you. New videos drop off and you'll get first looks on this cool tech. It's off the looks, so smash that button, help him gain traction. Join the AxomAI, it's a fun faction. যদি আপোনালোকে এই টুলটো ট্ৰাই কৰিব বিচাৰে তেনেহ'লে ডিছক্ৰিপশ্যন বক্সত ইয়াৰ লিংক পাই যাব। ইয়াৰ পিছৰটো আপডেট আহিছে চাইনিজ ৰবটিক কোম্পানী কিববটৰ পৰা। চীনৰ কিববট কোম্পানীয়ে কিববট নামৰ এটা ৰবট নিৰ্মাণ কৰিছে। এক 6 ফুট টল আৰু ফাষ্ট হিউমেন কণ্ট্ৰল ৰবট যিয়ে মাত্ৰ 12 মিলি ছেকেণ্ডৰ লেটেঞ্চিত টেলিঅপাৰেট কৰিব পাৰে। ইয়াতে লেটেঞ্চিক আপুনি লেইমেন লেংগুৱেজত ক'ব পাৰে দিলে আৰু অসমীয়াত ইয়াক ক'ব পাৰে পলম। যেতিয়া মানুহে ৰবটবোৰ ৰিমটলি কণ্ট্ৰল কৰে তেতিয়া সাধাৰণতে ৰবটটো মুভমেণ্ট কৰাত পলম হয় আৰু ইয়াকে টেকনিকেল লেংগুৱেজত কোৱা হয় লেটেঞ্চি বুলি। কিববটে মাত্ৰ 12 মিলি ছেকেণ্ডতে ৰেছপণ্ড কৰাৰ ক্ষমতা ৰাখে, অৰ্থাৎ এইটো আপোনাৰ আই ব্লিংকতকৈও ফাষ্ট, যিয়ে ইয়াক পৃথিৱীৰ ফাষ্টেষ্ট টেলিঅপাৰেটৰ ৰবট কৰি তোলে। 3জনীয়া দল এটাই কিববটক এই ষ্টেজলৈ আগুৱাই আনিবলৈ 4 বছৰ ধৰি অহৰহ কাম কৰে। ভৱিষ্যতে তেওঁলোকে কিববটক আন এটা আৰ্ম দিব বিচাৰে আৰু ইয়াক স্মুথলি মুভ কৰাৰ বাবে উন্নত কৰিব বিচাৰে। Keyboard could be used in dangerous situations like fighting crime, where you need a robot to respond instantly. ইয়াৰ পাছৰটো আপডেট আহিছে OpenAI পৰা। OpenAI 2022 চনৰ নৱেম্বৰত ChatGPT লঞ্চ কৰিছিল, যিয়ে অপাৰেট কৰিছিল GPT 3.5ৰ ওপৰত আৰু ইম্প্ৰেছিভ লেংগুৱেজ জেনেৰেট কৰা কেপেবিলিটি ৰাখে। মাৰ্চৰ 2023ত OpenAI GPT-4 মুকলি কৰে, যি হৈছে মোৰ পাৱাৰফুল ভাৰ্চন অফ ChatGPT। ফ্ৰেছ ৰিপৰ্টৰ পৰা জানিব পৰা গৈছে যে GPT-5ৰ বাবে OpenAI ট্ৰেডমাৰ্ক এপ্লিকেশ্যন ফাইল কৰিছে। এইটো এতিয়াও স্পষ্ট নহয় যে ঠিক কেতিয়া GPT-5 মুকলি কৰা হ'ব, কিন্তু ট্ৰেডমাৰ্ক ফাইলিঙে ইংগিত দিছে যে OpenAI ইয়াৰ লাৰ্জ লেংগুৱেজ মডেলৰ পৰৱৰ্তী ভাৰ্চনটো এক্টিভলি ডেভেলপিং কৰি আছে। আপুনি জানেই যে GPTৰ দৰে জেনেৰেটিভ AI মডেলৰ সামৰ্থ্য দ্ৰুতগতিত বিকশিত হৈ আছে। প্ৰতিটো ভাৰ্চনে নতুন উন্নতি আনিছে। OpenAIৰ এম্বিশ্যন হৈছে GPT-5ৰ দৰে অধিক শক্তিশালী মডেলৰ সৈতে টু পুছ দ্য বাউণ্ডেৰীজ অফ জেনেৰেটিভ AI। চাই লৈছোঁ বাৰু GPT-5ত আমি কি নিউ এডভান্সমেণ্ট দেখিবলৈ পাওঁ। ইয়াৰ পাছৰ আপডেটটো হৈছে KundliGPT। KundliGPT হৈছে AI পাৱাৰ জ্যোতিষ চেটবট যিয়ে ব্যৱহাৰ কৰি জন্ম তালিকাৰ ওপৰত আধাৰিত কৰি ব্যক্তিগত ৰাশিফল আৰু জ্যোতিষীয় অন্তৰ্দৃষ্টি প্ৰদান কৰে।
ই স্বাস্থ্য ফাইনেন্স ফিউচাৰ প্ৰেডিকশ্যন আদিৰ ওপৰত সঠিক জ্যোতিষীয় নিৰ্দেশনা প্ৰদান কৰিবলৈ এডভান্স AI ব্যৱহাৰ কৰে কুণ্ডলী GPT ডেভেলপ কৰে NIT সুৰতৰ প্ৰাক্তন ছাত্ৰ ৰাজ চুটুৰীয়াই চেটবটটোৱে কুণ্ডলী বিশ্লেষণ কৰিবলৈ আৰু ভৱিষ্যতৰ সঠিক ভৱিষ্যবাণী আগবঢ়োৱাৰ বাবে উন্নত AI আৰু ডিপ লাৰ্ণিঙৰ দৰে টেকনলজি ব্যৱহাৰ কৰে ইয়াৰ উপৰিও এই চেটবটটোৱে কুণ্ডলীত নিগেটিভ প্ৰভাৱবোৰ চিনাক্ত কৰিব পাৰে আৰু জ্যোতিষীয় প্ৰতিকাৰৰ বাবে পৰামৰ্শও দিব পাৰে কুণ্ডলী GPTয়ে গ্ৰহৰ স্থিতিৰ ওপৰত আধাৰিত কৰি সম্ভাৱ্য হেল্থ ইছ্যু আৰু ফাইনেন্সিয়েল বিষয়ৰ ওপৰত নিৰ্দেশনা প্ৰদান কৰাৰ বাবে ডেভেলপ কৰা হৈছে চেটবটটোৱে অসমীয়া আৰু হিন্দীকে ধৰি প্ৰায় 12টা ভাষাত উপলব্ধ ইয়াৰ লক্ষ্য হৈছে লেটেষ্ট AI ক্ষমতা ব্যৱহাৰ কৰি পৰম্পৰাগত জ্যোতিষীৰ দৰে জ্যোতিষীয় পৰামৰ্শ আগবঢ়োৱা ই প্ৰদৰ্শন কৰে যে কেনেকৈ আপুনি AI কনসালটেন্ট আৰু জ্যোতিষ শাস্ত্ৰৰ দৰে আনকনভেনশনেল ফিল্ডতো এই AI ব্যৱহাৰ কৰিব পাৰে যদি আপুনি টুলটো ইউজ কৰিব বিচাৰে লিংক মই ডেসক্ৰিপচন বক্সত ড্ৰপ কৰি দিম অৱশেষৰটো আপডেট আছে সাইবাৰ সিকিউৰিটিৰ ওপৰত ৰিসাৰ্চাৰ সকলে WhatsApp Trima Signal আদিৰ দৰে জনপ্ৰিয় মেসেজিং এপৰ SMS ফিউচাৰত এক দুৰ্বলতা ডিস্কভাৰ কৰে যিয়ে ইউজাৰ সকলৰ লোকেশন ট্ৰেক কৰি তেওঁলোকৰ প্ৰাইভেচি ভায়োলেট কৰাৰ সংকেত দিয়ে এই সুবিধাটোৱে মেসেজ ডেলিভাৰী কনফাৰ্মেশন টাইম আৰু আদাৰ ফেক্টৰ্স লাইক নেটৱৰ্ক টপোলজিৰ দৰে অন্যান্য ফেক্টৰৰ ওপৰত আধাৰিত কৰি ইউজাৰৰ লোকেশন এক্সপোজ কৰিব পাৰে প্ৰথমতে হেকাৰে ভিকটিমৰ এপ্লিকেশনত মাল্টিপল SMS এক্সপ্লইট কৰে আৰু তাৰ পিছত হেকাৰ আৰু ভিকটিমৰ মাজৰ ডিসটেন্স ক্যালকুলেট কৰে আৰু এই ডাটা হেল্প লয় মেচিন লাৰ্নিং এলগৰিথমৰ দ্বাৰা ভিকটিমৰ পিন পইণ্ট লোকেশন প্ৰেডিক্ট কৰিব পাৰে ইয়াৰ দ্বাৰা আপুনি বুজিব পাৰিছে যে যদিও এই এপবোৰে এণ্ড টু এণ্ড এনক্ৰিপশ্যন ইউজ কৰে ষ্টিল এই ভালনেৰেবিলিটিৰ পৰা ইউজাৰক দূৰত ৰাখিব নোৱাৰিলে মানে ষ্ট্ৰেট ফৰৱাৰ্ডত ক'বলৈ গ'লে কোনোটো এপে ফুললি সিকিউৰ নহয় আপুনিও আপোনাৰ ফালৰ পৰা সতৰ্ক হোৱা উচিত এতিয়া আপোনাৰ মনত এইটো প্ৰশ্ন নিশ্চয় আহিছে যে এই সমস্যাটোৰ পৰা আপুনি নিজকে কেনেকৈ সুৰক্ষিত ৰাখিব প্ৰথমতে এই এপবোৰৰ প্ৰাইভেচিত গৈ ৰিড ৰিচিভ অপচনটো অফ কৰি ৰাখক আৰু দ্বিতীয়তে আননন নম্বৰৰ পৰা অহা এছএমএছৰ ৰিপ্লাই দিয়াৰ পৰা নিজকে দূৰত ৰাখক পাৰিলে তেনেকুৱা নম্বৰবোৰ ব্লক কৰিয়ে ৰাখক ওকে গাইস এই ভিডিওটোত এইখিনিয়ে আছিল ভিডিওটো ইনফৰমেটিভ যেন লাগিলে লাইক কৰিব আপকামিং ভিডিওৰ নটিফিকেশন পাবলৈ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখক আকৌ লগ পাম অন্য এটা ভিডিওত তেতিয়ালৈকে বাই জয় হিন্দ জয় অসম